Hello viewers, food and life factor. অন্য এটা নতুন ভিডিওলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আৰু আজি এই ভিডিওটো এটা সোৱাদ লগা পনীৰৰ ৰেচিপি লৈ আহিছো আৰু এই পনীৰৰ ৰেচিপিটো গৰমে গৰমে ৰুটি ভাত বা নানৰ লগত খাবলৈ খুবেই সোৱাদ লগা হয় তেন্তে এই সোৱাদ লগা আৰু ইজি ৰেচিপিটো কেনেকৈ বনাব পাৰি তাকে চাওঁ বলো তাৰ বাবে এয়া মই এখন টাৱা গৰম কৰি ল'লোঁ আৰু তাতে অলপ তেল দি ল'লোঁ আৰু তাত এনেকৈ পনীৰৰ টুকুৰাবিলাক দি ফ্ৰাই কৰি ল'ম এই পনীৰখিনি মই নিমখ হালধি অকল দিছোঁ লো ফ্লেমত মই এইখিনি ভাজি ল'লোঁ আৰু এটা ছাইডৰ পৰা ফ্ৰাই হোৱাৰ পিছত মই পনীৰৰ পিচ কেইপিচ ওলোটাই দিছোঁ আৰু এইটো ছাইডৰ পৰাও কিছু সময়লৈকে ফ্ৰাই কৰি ল'ম পনীৰখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া সেই একেখন টাৱাতে মই এনেকৈ কেপচিকাম আৰু পিঁয়াজ শ্লাইচ কৰি কাটি লৈছিলোঁ আৰু সেইখিনিও কিছু সময় ফ্ৰাই কৰি ল'ম ইয়াত অকল মই অকণমান নিমখ এড কৰিছোঁ আৰু এইখিনি এতিয়া কিছু সময় চেলো ফ্ৰাই হোৱালৈকে ফ্ৰাই কৰি ল'ম আৰু এইখিনি ফ্ৰাই হৈ গ'ল দেখা পাইছে ওপৰৰ যিটো লেয়াৰ আছে সেইটো অলপ ভাজ খাই গৈছে আৰু এনেকৈ ভাজি ল'লে খুব টেষ্টটো খুব ভাল ওলায় কেৰাহী এখনত তেল গৰম কৰি ল'লোঁ তেল গৰম হোৱাত ইয়াতে মই এনেকৈ দুখিলা তেজপাত দি দিছোঁ আৰু এইখিলা কিছু সময় ফ্ৰাই কৰি ল'লোঁ কেইছেকেণ্ডৰ কাৰণে আৰু এতিয়া সেইখিনিতে এনেকৈ কাটি থৈছিলোঁ পিঁয়াজ এড কৰি দিছোঁ এতিয়া এই পিঁয়াজখিনি মই কিছু সময় মিডিয়াম ফ্লেমতে ফ্ৰাই কৰি ল'ম ইয়াত মই তিনিটা মিডিয়াম চাইজৰ পিঁয়াজ এনেকৈ মিহিকৈ কাটি লৈছোঁ আৰু এতিয়া কিছু সময় ফ্ৰাই কৰি ল'ম অকণমান ছফ্ট হোৱালৈকে কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া ইয়াতে মই দিছোঁ বিলাহীৰ পেষ্ট ইয়াত মই দুটা ডাঙৰ চাইজৰ বিলাহী পেষ্ট বনাই ল'লোঁ আৰু সেইখিনি ইয়াত দি দিছোঁ এতিয়া এইখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম আৰু ভাজি লৈছোঁ অলপ সময় এতিয়া ইয়াতে প্ৰথমতে মই এড কৰিম নিমখ যিহেতু নিমখ দিলে আমি সকলোৱে জানো বিলাহীটোৰ পৰা যি পানী আছে সেই পানীখিনি সোনকালে নাইকিয়া হৈ সোনকালে ফ্ৰাই হৈ যায় সেইকাৰণে নিমখ দিছোঁ আৰু অকণমান সময় ফ্ৰাই কৰি লৈছোঁ কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু ইয়াতে এতিয়া দিছোঁ হালধি পাউডাৰ এতিয়া ইয়াত এড কৰিছোঁ এয়া হৈছে আদা নহৰু পেষ্ট মই ৰুকি পিনে দিছোঁ আপোনালোকে যদি পেষ্ট বনাই পেষ্ট হিচাপেও দিব পাৰে আৰু এই আদা নহৰু পেষ্টত নহৰু পৰিমাণটো অকণমান বেছি আৰু আদাৰ পৰিমাণটো অকণ কম হ'ব লাগিব কিছু সময় ফ্ৰাই কৰি ল'লোঁ এতিয়া ইয়াতে মই অকণমান জাষ্ট আধা কাপমান পানী এড কৰিছোঁ যাতে মছলাখিনি জ্বলি নাযাওক এতিয়া এইখিনি কিছু সময় ফ্ৰাই কৰিম আৰু মছলাখিনিৰ পৰা যিটো কেঁচা স্মেল আছে সেইটো নাইকিয়া হোৱালৈকে ফ্ৰাই কৰি ল'ম তাৰ আগতে ইয়াত মই এড কৰিছোঁ 1 teaspoon জিৰা পাউডাৰ লগতে ইয়াত মই এড কৰিম ধনিয়া পাউডাৰ ইয়াত মই ধনিয়া পাউডাৰটো অকণমান বেছিকৈ দিছোঁ ধৰি লওক 2 teaspoonৰ সমান আমি ইয়াত ধনিয়া পাউডাৰ এড কৰিছোঁ সেইখিনি ভালদৰে মিক্স কৰি অকণমান সময় ভাজি লৈছোঁ এতিয়া ইয়াতে দিম এয়া হৈছে গৰম মছলা পাউডাৰ আৰু গৰম মছলা ইয়াত মই 1/2 teaspoon দিছোঁ কাৰণ মছলাবিলাকৰ কোৱাণ্টিটিটো যদি বেছি হৈ যায় তেতিয়াহ'লে যিটো আমি ৰেচিপি বনাওঁ সেইটো টেষ্টটো একেবাৰে নাইকিয়া হৈ যায় আৰু কেৱল মছলাৰে টেষ্টটো পোৱা যায় সেইবাবে মছলাৰ পৰিমাণটো আমি জোখমতে দিব লাগিব আৰু যেতিয়া মই ফ্ৰাই কৰি আছোঁ গোটেই মছলাখিনি তেতিয়া মই গেছৰ ফ্লেমটো একেবাৰে ল' কৰি লৈছোঁ কাৰণ বেছি যদি হাই বা মিডিয়াম ফ্লেমত দিওঁ কেতিয়াবা মছলাখিনি জ্বলিও যাব পাৰে তেতিয়া ইয়াৰ টেষ্টটো একেবাৰে বেয়া হ'ব
ইয়াত এতিয়া দিছোঁ মই হাফ টিস্পুন চাট মচলা পাউডাৰ। আপোনালোকৰ ওচৰত যদি আমচুৰ পাউডাৰ আছে তেতিয়াহ'লে চাট মচলাৰ ঠাইত আমচুৰ পাউডাৰো দিব পাৰিব, তেতিয়া এটা অকণমান টেংগি ফ্লেভাৰ, এটা চটপটা এটা টেষ্ট এটা পোৱা যায়। এইখিনি অকণমান সময় ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া ইয়াত মই অলপ পানী দি দিছোঁ আৰু মচলাখিনি এতিয়া ভালদৰে ফ্ৰাই হ'বলৈ দিম, একেবাৰে বইল হ'বলৈ দিম যাতে মচলাখিনি ভালদৰে ফ্ৰাই হৈ ইয়াৰ পৰা যেতিয়া তেলটো ওলাই আহিব তেলটো ছেপাৰেট হৈ যাব তেতিয়ালৈকে আমি এইখিনি ধুনীয়াকৈ এনেকৈ ফ্ৰাই হ'বলৈ দিম আৰু পানী দিছোঁ যাতে মচলাখিনি জ্বলি নাযাওক। এতিয়া ইয়াত যি পানী দিলোঁ সেই পানীখিনি মই এটা উতল আহিবলৈ দিম আৰু এয়া দেখা পাইছে অকণমান অকণমানকৈ উতলি আহিছে আৰু ইয়াতে এতিয়া মই অলপ কচুৰি মেথি দি দিছোঁ, প্ৰায় ডাঙৰ চামুচেৰে এক চামুচমান হ'ব কচুৰি মেথি দি দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে এবাৰ লৰাই দিম আৰু লৰাই দিয়াৰ পিছত এইখিনি ঢাকি দিম আৰু ঢাকি একেবাৰে ল' ফ্লেমত 10 মিনিটমান এনেকৈয়ে ভালদৰে মচলাখিনি মিক্স হ'বলৈ দিম আৰু সিজিবলৈ দিম। প্ৰায় 10 মিনিট হৈ গ'ল আমি এনেকৈ ঢাকি সিজিবলৈ দিয়া আৰু এয়া 10 মিনিটৰ পিছত এবাৰ লৰাই দিছোঁ আৰু ধুনীয়াকৈ গোটেই যি মচলাখিনি আছিলে ধুনীয়াকৈ সকলোখিনি মচলা ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু সিজি গৈছে। এতিয়া ইয়াতে মই যি পনীৰখিনি আছিলে পনীৰ ফ্ৰাই কৰি ৰাখিছিলোঁ সেই ফ্ৰাই কৰা পনীৰখিনি দি দিছোঁ, পনীৰৰ পিচ কেইপিচ আৰু লগতে যি কেপচিকাম আছিলে সেই কেপচিকাম আৰু পিঁয়াজখিনিও দি দিম। এটা একেবাৰে ইউনিক ৰেচিপি হয় কিন্তু খাবলৈ খুব সোৱাদ লগা হয় আৰু বেছি ইয়াত কোনো ধৰণৰ মচলাৰো প্ৰয়োজন হোৱা নাই, ঘৰত যিখিনি সদায় ব্যৱহাৰ কৰি থাকোঁ ঠিক সেইখিনি মচলাৰে এই ৰেচিপিটো বনাব পাৰি আৰু খাবলৈ খুব সোৱাদ লগা হয়। এতিয়া এইখিনি ভালদৰে এবাৰ লৰাই দিলোঁ আৰু এতিয়া ইয়াত মই এড কৰিম পানী, যিহেতু কেপচিকাম পিঁয়াজ আৰু পনীৰৰ লগত মচলাখিনি ভালদৰে মিক্স হ'ব লাগিব সেয়েহে ইয়াত মই পানী এড কৰিছোঁ আৰু পানী মই ইয়াত গৰম পানী এড কৰিছোঁ। গৰম পানী দিলে যি ৰেচিপি বনোৱা হয় বা যি আইটেম বনোৱা হয় তাৰ টেষ্টটো খুব ভাল ওলায়। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ আৰু এইখিনি ঢাকি প্ৰায় 5 মিনিটৰ কাৰণে এনেকৈ ভালদৰে সিজিবলৈ দিম আৰু প্ৰায় 5 মিনিট হৈ গ'ল আৰু দেখা পাইছে খুব ধুনীয়া উতলো আহিলে আৰু পনীৰ, কেপচিকাম, পিঁয়াজ এই সকলোখিনি ধুনীয়াকৈ মচলাখিনিৰ লগত গ্ৰেভিটোৰ লগত মিক্স হৈ গ'ল আৰু খুব এটা ধুনীয়া গোন্ধ ওলাইছে যিহেতু ইয়াত আছে কচুৰি মেথি, আদা, নহৰু, গৰম মচলা এই সকলোখিনি মিলি খুব এটা ধুনীয়া গোন্ধ ওলাইছে। আৰু বেছি সময় উতলাই নাথাকোঁ, এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম আৰু এয়া কিছু সময় এনেকৈ ঠাণ্ডা হ'বলৈ দিলোঁ আৰু দেখা পাইছেনে পনীৰৰ যি গ্ৰেভি আছিলে বা কাৰীখন আছিলে কি খুব ধুনীয়া হৈছে, ছাইডত একেবাৰে তেলটো ওপৰত ছেপাৰেট হৈ ওলাই আহিছে আৰু খুব এটা ধুনীয়া স্মেল আহিছে। এই গ্ৰেভিখনৰ যি পানীৰ যি কনচিষ্টেঞ্চিটো আছে মই সিমানখিনিয়ে ৰাখিলোঁ, আপোনালোকে যদি বিচাৰে ইয়াতকৈ অকণমান ডাঠ বা পাতল কৰিব পাৰিব আৰু এইখিনি একেবাৰে ৰেডি হৈ গ'ল। মই এতিয়া বাউলত উলিয়াই ল'ম আৰু এয়া মই বাউলত উলিয়াই লৈছোঁ আৰু গৰমে গৰমে এনেকৈয়ে ভাত, ৰুটি, নান, চাপাতি লগত খাবলৈ খুবেই ভাল লাগে। লাঞ্চত হওক, ডিনাৰত হওক বা ৰাতিপুৱাৰ ব্ৰেকফাষ্টতো একেবাৰে ফুলা ফুলা লুচি বা পুৰিৰ লগতো খাবলৈ খুবেই সোৱাদ লগা হয় আৰু কোনোবা যদি গেষ্ট আহে গেষ্টৰ কাৰণেও খুব এটা সুন্দৰ ৰেচিপি যিহেতু খুব এটা বেছি কোনো ধৰণৰ ইনগ্ৰিডিয়েণ্টছ নালাগে, খুব কম ইনগ্ৰিডিয়েণ্টছতে ইমান এটা সুন্দৰ আৰু সোৱাদ লগা ৰেচিপি খুব কম সময়ৰ ভিতৰতে বনাই প্ৰস্তুত কৰিব পাৰি। এটা ডিলিচিয়াছ আৰু খুব কম সময়তে বনাব পৰা পনীৰ কেপচিকামৰ ৰেচিপি আজি আপোনালোকলৈ আগবঢ়ালোঁ।
আপোনালোকৰ আজি এই ভিডিওটো চাই কেনে লাগিল মোক কমেন্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে ভিডিওটো চাই ভাল লাগিল তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব তেন্তে পুনৰ এটা নতুন ভিডিঅ লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ।